Hey everyone, কি খবর? বনিৰ নতুন এটা ভিডিঅলে পুনৰবাৰ স্বাগতম জনাইছো। আজি উলাইছে ফালে একদম উলাই মেলি লৈহে ভিডিঅ বনাইছো। আইফালে সাই গাড়ী ষ্টাৰ্ট কৰিছে লোৱা। তা বলক কলৈ যাওঁ হে দেখুৱাই থাকিম। খাবাৰ বিয়া। মেকআপটো বাৰু থাকিবই কিন্তু ঘৰুৱা মেকআপ ঘৰুৱা বিয়া। বলক ন। হয় বহুত দিনৰ মূৰত। ভালে আছা? ভালে আছো দে। প্ৰথম যাম যোৰহাট আৰু তাৰপিছতে যোৱা হ'ব নগাঁও কিন্তু আমি নাযাওঁ অকণমান অসুবিধা হ'ব যিহেতু ধুনধুনৰ লৈ ইমান গৰমত জাৰ্ণি সম্ভৱ নহয় কিন্তু যোৰহাটলৈ যিহেতু যোৱা প্লেনটো কৰিলোঁ গতিকে যোৰহাট কি পালা? একো নহয় মম কৈছে সি মৰম ল'বলৈ আহিছে তোমাৰ ওচৰত ৰৈ দিছে দেখিছে নহয় ধুনধুন আহি ব্যস্ত কাৰ লগত আজি কি নহওক আমি কাৰ ঘৰৰ কি বিয়ালৈ আহিছোঁ আপোনালোকক একো জনোৱাই নাই নহয় ৰ'ব মই অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ আমি কাৰ ঘৰলৈ বিয়া খাবলৈ আহিছিলোঁ আচলতে তাই ডাঙৰ হৈছে অকণমানিজনী পুষ্পিতা হৈছে এয়া হৈছে সেয়া আমাৰ অকণমানিজনী তাই হ'ল আজি কেইবাদিনৰ আগতো হ'ল আজি যিহেতু বিয়া আমি খাবলৈ আহিছোঁ মূৰতে বিয়া আছে ভাবিলোঁ দেখুৱাই দিওঁ সেই দিনটোৰ বিষয়ে অকণমান আপোনালোকক জনাই লওঁ ৰ'ব বিয়া আৰম্ভ কইনা দেউতাক হেল্ল' কইনা দেউতাক ন হাই হেল্ল' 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 চ' গাইজ আপোনালোকে গম পালে যে মোৰ দাদাৰ ছোৱালীৰ বিয়া হয় তাই পুষ্পিতা হ'ল আৰু যিহেতু তেওঁলোক থাকে ডিব্ৰুগড়ত আৰু অৰিজিনেল যোৰহাট গতিকে হোৱাৰ লগে লগে অকণমান নিয়ম এটা কৰি তেওঁলোকক যোৰহাটলৈ পঠিয়াই দিয়া হৈছিল কইনাজনী নেচাবি ল'ৰাই গজিলে ন চিন্তা নাই আমাৰ জুবিন গাৰ্গৰ চিন্তাই নাই এতিয়া জুবিন গাৰ্গৰ ফাংচনৰহে কথা এংগন এংগন মই যাম বাৰু আপোনালোকক গোটেইখিনি ডিটেইলছত দেখালোঁ চাওক এতিয়া আমি আহি পাই ড্ৰেছে চেঞ্জ কৰিলোঁ আৰু কইনাৰ মাক ওলাইছে পানী তুলিবলৈ কিমান যে ফূৰ্তি হয় ৰ'ব আপোনালোকক দেখুৱাই যাওঁ এয়া মাক আৰু সেইফালে এগৰাকী দাদাৰ ভনীয়েক আৰু আমিও ল'ৰাদৰিকে কাপোৰ সাজ পিন্ধি ল'লোঁ ইমান যে গৰম আছিলে আপোনালোকক কি ক'ম বুজাব নোৱাৰা গৰম ডিব্ৰুগড়তকৈ বহুত বেছি যোৰহাটত গৰম আচলতে বহুত গৰম বহুত গৰম ঠিক তেনেকৈয়ে ইয়াৰ মাজে মাজে ফূৰ্তি কৰি কৰি পূৰা গৈ আছোঁ আৰু যে ইমান ভাল লাগিল তাতে মানে এটা বস্তু বহুত ভাল লাগিল একতা মৰম সকলোৱে যে ইমান সুন্দৰকৈ নিজৰ নিচিনাকৈ কামবোৰ কৰে নহয় এয়া দেখিছেনে তেওঁলোকৰ নিয়ম পানী কাটি খুব ধুনীয়াকৈ নিয়ম নীতিৰ মাজেৰে সকলোখিনি কৰিছিলে বৌ যিহেতু এইবিলাক নিয়ম নতুনকৈ পাইছে কিন্তু তাইও বহুত ধুনীয়াকৈ নিয়মখিনি কৰিলে মোৰ বাবেও নতুন মই এনেধৰণে পানী তুলিবলৈ আগত যোৱা নাই দুইখনত গৈছিলোঁ যদিও মানে এই নিয়মটো মই দেখা নাছিলোঁ গতিকে দেখিলোঁ ভাবিলোঁ অকণমান কেপচাৰ কৰি থওঁ আপোনালোকক দেখুৱাম ভাল লাগে দিয়কচোন পেহী হিচাপে গৈছোঁ সেইফালে এতিয়া ৰিটাৰ্ণ হৈছোঁ ঘৰলৈ মই বোলো ভিডিঅ' অকণমান চিন্তি ফটাফট কৰি দিয়ে নহ'লে চিনি নাথাকিব নোলামে ভালকৈ দেখিছেনে এইফালে দুই মাৰ লগতে আমাৰ ধুনধুন মই এনেকৈ আৰু নিয়ম নীতিবিলাক চালোঁ ভাল লাগিলে আৰু এতিয়া ঘৰ গৈ পাই কি নিয়ম আছে দেখুৱাওঁ ৰ'ব এয়া দেখিছেনে এয়া হেনো তাই যিটো চৰুত চাৰিদিনৰ দিনাখনৰ পৰা ভাত খাই আছিল
বিয়াৰ দিনাখন এই চোৰটোহেঁত ফুটাই দিয়ে। বাকী সেই ফুটাই মেলি লৈ এফালে আহিলে গা ধুৱাবলৈ মানে নোৱাবলৈ যিসকল মানুহ পানী তুলিবলৈ যোৱা হৈছিল গোটেইখিনি বহি আছে। সঁচাকৈ ইমান বেছি গৰম তথাপিও চাওকচোন বিচনী মাৰি মাৰি হ'লেও সকলোৱে খুব ধুনীয়াকৈ অনুষ্ঠানবোৰ শেষ কৰে। এইফালে এবাৰ আহিলোঁ মূৰত তেল দিয়া পৰ্বলৈ, দেখিছেনে আয়তীসকল কাষত বহি আছে আৰু যি কেইগৰাকী জীয়ৰীয়ে লাগি ভাগি আছিল তেওঁলোকে বহি শৰাই গ্ৰহণ কৰিছে। মই, শাহুমা, মোৰ মা একেলগে আমি সেৱা ল'লোঁ। ভাল লাগিলে, খুব ধুনীয়াকৈ বিয়ানাম গাই গাই তেওঁলোকে আশীৰ্বাদ দিছিল। সকলোৰে একেই কিন্তু অকণমান ইফাল সিফাল হয়, সকলোৰে নিয়মবোৰ অকণমান কিবা এটা বেলেগ থাকে আৰু ভাল লাগে। ময়ো পেশী হিচাপে শৰাইখন দিবলৈ পাই বহুত বেছি ভাল লাগিছিল। এনেকুৱা পৰ্ববোৰ মই বহুত বেছি পোৱা নাই। এইফালে দেখিছে এইবাৰ একদম মেহেন্দি পাৰ্টি, মই পিছে লগাব নাপালোঁ দেই, ধুনধুনে যে মোক মেহেন্দি অকণমানো লগাব নিদিলে। এইবাৰ মেইন বস্তু ভাই, মই য'ত থাকিম বিহুটো হ'বই লাগিব, তেনেকুৱা কথা নহয়। চবেই আচলতে গম পায় মই অকণমান নাচনী বুলি, গতিকে একদম আৰু নাই নাই বিহু অকণমানতো মাৰিবই লাগিব। সেইকাৰণে বোলো ব'লা তেনেহ'লে মৰাণ বিহু এটা লগাই ল'লোঁ, কোনে পায় আৰু, ৰ'বই পৰা নাই, একদম পূৰা দিছোঁ। অকলে নাই নচাওঁ নহয়, বাকী সকলোকো নচুৱাইছোঁ। তো এনেকৈ অকণমান ফূৰ্তি চুৰ্তি কৰিলোঁ। কইনাৰ এইফালে চাওকচোন, কইনাৰ বাপেক আহি দিলেই নহয় বিহু এটা লগাই। মই বোলো অঁ নেৰিবা, সেনেকৈ নাচি মেলি ব'লক এবাৰ আপোনালোকক লৈ যাওঁ কেটাৰিং পাৰ্টিৰ ওচৰলৈ, তেওঁলোককো অকণমান দেখুৱাব লাগে ন, ইমান কষ্ট কৰে আহিছে ডিব্ৰুগড়ৰ পৰা। আৰু মেইন মানুহজন হৈছে বিধান দা, আমাৰ সকলোৰে মৰমৰ, তেওঁ খানা বহুত ভাল বনায় আৰু গোটেই পাৰ্টিটো তেওঁ নিজে লগত লৈ আহিছে। এইফালে গাঁৱৰ জ্যেষ্ঠজনে কিবা কথা পাতি আছিল, এইফালে দেখিছে এয়া য়েল্ল' পিন্ধাজন হ'ল বিধান দা, আমাৰ ডিব্ৰুগড়ৰ পৰা আহিছে আৰু তেওঁলোকে কামবোৰ আৰম্ভ কৰিছে। ভাবিলোঁ অকণমান ভিডিঅ' কৰি ৰাখোঁ আৰু এতিয়া যাওঁ ব'লক আকৌ ৰভাৰ তললৈ, এইবাৰ কইনাৰ মাক আৰু দেউতাকক নচোৱাৰ পৰ্ব। মই বোলো নাই এপাক নাচিবই লাগিব, ৰ'ব দেখুৱাই আছোঁ। এইফালে টানি টুনি আনিলোঁ, মই বোলো এপাক মাৰা হেৰৌ, অকণমান ভিডিঅ' এটাতো কৰি থওঁ, তেতিয়া সেই দেখুৱাব পাৰিম আমাৰ ভিউৱাৰ্ছক। এয়া হৈছে আমাৰ কইনাৰ মাক দেউতাক, ইতিমধ্যে গম পালে আপোনালোকে, সেয়া এপাক মাৰিছে আৰু যেনে তেনে। বাকী ৰিচেপশ্যন ষ্টাৰ্ট হ'ব এতিয়া, মানে মূৰত তেল দিয়াৰ যিটো খানা তেওঁলোকে আয়োজন কৰিছিলে সেইটো খানাৰ কথা কৈছোঁ, ফটাফট অকণমান ভিডিঅ' কৰি ৰাখোঁ। এইফালে দেখিছে বহুত বেছি মানুহ হৈছিল আৰু খুব ধুনীয়াকৈ তেওঁলোকে সেইদিনাখন অকণমান খানাটো চিম্পল আছিল। বিয়ালৈ আহিলে কিন্তু দুজনী বিয়া খাবলৈ নহ'লগৈ, নগাঁও যাবলৈ ওলালে ন। ঠিক আছে দিয়া, গৈ থাকা আৰু, ভাগ ভাগ ন, গৈ থাকা। আজি হৈছে নেক্সট ডে, এয়া দেখিছেনে হেলছ, মই বোলো অকণমান দেখুৱাওঁ। এইফালে সকলো ৰেডি হৈ আছে, মাহঁত যিহেতু গ'ল নগাঁও, মই অলপ পাছত উলিয়াম, কিন্তু তাৰ আগতে বোলে কানাই গোলাত ল'ব লাগে। এয়া তেওঁলোকৰ কিবা এটা নিয়ম কৰিছিল, এইবাৰ মোৰ পৰ্বৰ ৰ'ব। পিছে অকণমান ভয় আৰু লাজ দুয়োটাই লাগিছিল, কাৰণ এনেধৰণে সমাজৰ মাজত মই আজিলৈকে পোৱা নাই। তাই মোৰ বৰ মৰমৰ, বহুত সৰুৰ পৰা তাইক কোচত লৈ লৈ নাচ শিকোৱা, মৰমত একদম মানে মোৰ মৌ যেনেকুৱা তাইও তেনেকুৱা, বহুত বেছি মৰমত দুজনীকে ডাঙৰ কৰা, গতিকে সেইখিনি সময়ত অকণমান ইম'চনেলো হৈছিলোঁ, দুখ লাগিছিল। সৰুকৈ কিবা এটা দিছোঁ আমাৰ ফালৰ পৰা, ইমান অকণমানি ছোৱালীজনী যে আজি গাভৰু হ'ল, কিবা এটা মনত কোনোবা এডোখৰত দুখ লাগিছিলে, সেইটো মই এতিয়া ক'ব নোৱাৰিম, বুজাব নোৱাৰিম। তফাতফাত নিয়মটো কৰিবৰ কাৰণে ৰেডি কৰিবলৈ লৈছোঁ, বহুত বেছি গৰম আছিলে আপোনালোকক কৈছোঁ, ৰুমটো সৰু যিহেতু বিয়াৰ ঘৰৰ কথা, একদম কম জেগাত অকণমান গৈ খুব কম সময়ত ৰেডি কৰিছোঁ। এইফালে দেখিছে আপোনালোকে তাই ফাইনেল, এইটোৱে হ'ল ফাইনেল লুক, আৰু আপোনালোকে কেনেকুৱা লাগিছে একদম কমেণ্ট চমেণ্ট কৰি দি দিব আৰু। আৰু তাইক আশীৰ্বাদ কৰিব অনাগত দিনবোৰত যাতে তাই এগৰাকী ভাল ছোৱালী হ'ব পাৰে, যিহেতু এইটো এটা নতুন লাইফ। কইনা সজাই ঘৰলৈ গ'লোঁ, আকৌ নিজে ৰেডি হৈ আহিছোঁ, বহুত বেছি গৰম আৰু কেনেকৈনো কামবোৰ কৰিছোঁ ফটাফট, তাৰমানে ভিডিঅ'টো একদম পূৰা কণ্টিনিউ কৰি থাকিব পাৰে না। আহি পায়ে তাইলৈ ফটো মাৰি আহিলোঁ খাবলৈ, আইটেমখিনি বহুত বেছি টেষ্টি আছিল, সকলোখিনিয়ে দিছিলে, একদম ধুনীয়াকৈ খাই মেলি লৈ আমি যিহেতু ডিব্ৰুগড় যাম, আজি যামগৈ, গতিকে ইমান এটা আৰু ভিডিঅ' কৰি থাকিবলৈ সময় নাপালোঁ। এইফালে লাষ্টত বাই বাই লৈছোঁ, আমাৰ কইনাজনীৰ পৰাও ল'লোঁ বিদায়, আজিলৈ বাই বাই।